মানে পোনপ্ৰথমে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। মানে প্ৰথমতে আজি আমি জানিম গুগল ড্ৰাইভ কি। মানে গুগল ড্ৰাইভ হৈছে অনলাইনৰ এটা ষ্ট'ৰ, য'ত আপোনালোকে তাত ফটোজ, ভিডিঅ'জ, ডকুমেণ্টছবিলাক আপোনালোকে তাত ষ্ট'ৰ কৰি ৰাখিব পাৰিব আৰু যেতিয়াই মন যায় তেতিয়া আপোনালোকে ইয়াত ডাউনলোড কৰি ল'ব পাৰিব। এটা প্ৰশ্ন হয়, গুগল ড্ৰাইভ সঁচাকৈ চিকিউৰ হয়নে? তো ক'বলৈ গ'লে গুগল ড্ৰাইভৰ টাৰ্ম ইন কণ্ডিশ্যনৰ মতে গুগল ড্ৰাইভটো এটা চিকিউৰ হয় আৰু প্ৰাইভেট হয়। তো আপোনালোকে যদি গুগল ড্ৰাইভ যদি ব্যৱহাৰ কৰিব বিচাৰিছে তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। মই আপোনালোকক শিকাই দিম সকলোবোৰ। মোৰ নাম দীপজ্যোতি, আপোনালোকে চাই আছে দীপজ্যোতি টেকনিকেল। অলপ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। বন্ধুসকল, এই গুগল ড্ৰাইভটো ব্যৱহাৰ কৰিবৰ বাবে আপোনালোকে প্লে ষ্ট'ৰত যাব লাগিব। প্লে ষ্ট'ৰত আপোনালোকে গুগল ড্ৰাইভ বুলি চাৰ্চ কৰক। যদি আপোনাৰ আপডেটটো আহিছে আপুনি আপডেটটো দি ল'ব। মোৰ বৰ্তমান আপডেট নাই, সেইবাবে মই বেক কৰি দিছোঁ। গুগল ড্ৰাইভটো অ'পেন কৰি ল'ম এতিয়া। বৰ্তমান এইটো হ'ল গুগল ড্ৰাইভ হয়। আপুনি ইয়াত চাব, প্লাছটোত ক্লিক কৰি পেলাই আপুনি ইয়াত ফল্ডাৰ, আপলোড, ফটো, বহুত ধৰণৰ অপশ্যন আছে, আপুনি দিব পাৰিব। আপোনাৰ ইচ্ছামতে কৰি ল'ব। মই আপোনালোকক দেখুৱাবৰ বাবে ফটো এটা বাছি লৈছোঁ, সেই ফটোটোকে আপলোড কৰি দিম। কি কৰিম ভাবি আছোঁ, বাছ এইটোকে ক্লিক কৰি ল'ম আৰু আপলোড কৰি দিম দেখুৱাবৰ বাবে। দেখা পাইছে আপোনালোকৰ ইয়াত মোৰ বৰ্তমান ফটোটো আপলোড হৈ আছে। তো অকণমান টাইম ল'ব পাৰে। মই আপোনালোকক বেলেগ এটা দেখাই দিম। ফল্ডাৰত ক্লিক কৰি পেলাই চাব পাৰিব আপোনালোকে। ইয়াত আপোনাৰ নাম, যিকোনো আপোনাৰ ভাল লগা নাম এটা দি পেলাই থৈ দিয়ক। মোৰ নামটোকে মই দি পেলাই থৈ দিছোঁ দেখুৱাবৰ বাবে। তো ইয়াত চাব, থ্ৰী ডটত ক্লিক কৰি পেলাই চেঞ্জ কৰিব পাৰিব আপোনালোকৰ কালাৰটো ফল্ডাৰ। তো কালাৰ ফল্ডাৰটো কি লাগে চেঞ্জ কৰিব। মই বৰ্তমান যিকোনো এটা দি থৈ দিম আপোনালোকক দেখুৱাবৰ বাবে। বাছ হৈ গ'ল। তো এটা কথা চাব, ইয়াত মন কৰিব যে আপুনি যিকোনো ফটো এটা যদি 2 ছেকেণ্ডমান ক্লিক কৰি ৰাখে তো সেই ফটোটো কপি হৈ যায়গৈ। যোনটো নিয়ে তালৈ আঙুলিটো অকণমান লৈ গৈ তাত দিলে হৈ গ'ল, কপি হৈ গ'ল। এইটো মই দিলোঁ বাবে কপি হৈ গ'ল। তো এটা আমেজিং টিপ হয় এইটো গুগল ড্ৰাইভত। তো বহুত ডাটা আছে মোৰ, কমচে কম 4 বছৰ ডাটা ইয়াতে আছে। তো ইমান দেখাব বিচৰা নাই, মই শ্বেয়াৰ কৰিব বিচৰা নাই মই এইবিলাক ফাইলবিলাক। তাৰবাবে মোক ক্ষমা কৰি দিব। আপুনি ইয়াত চাব, যিকোনো ফল্ডাৰ এটা ইনফৰ্মেশ্যন জানিবৰ বাবে আপোনালোকে তাত যাব, ক্লিক কৰি পেলাই চাব পাৰিব। তো ইয়াত কেইটামান টেক্সট আছে, মই মানে মোৰ ডিছক্ৰিপশ্যনত ব্যৱহাৰ কৰোঁ এই টেক্সটকেইটা। তো চাব পাৰে আপোনালোকৰ টেক্সটকেইটা মই ডিছক্ৰিপশ্যনত ব্যৱহাৰ কৰোঁ। এইবিলাকেই হয়, ডিছক্ৰিপশ্যনত মই কেইটামান ব্যৱহাৰ কৰোঁ। তো ডিলিট হৈ যায়। বাকী ইয়াত ফটো কেইটামান আছে, ফটোটো আপুনি চাই ল'ব পাৰিব কেনেকুৱা গুগল ড্ৰাইভ ইউজ কৰে। আপুনি আজি শিকিলে গুগল ড্ৰাইভ ব্যৱহাৰ কৰিবৰ বাবে। তো বন্ধুসকল, ভিডিঅ'টো আপোনালোকে কেনে পালে জনাব কমেণ্ট কৰি পেলাই। যদি আপোনাক কিবা সুধিবলগীয়া থাকিলে তলত কমেণ্ট বক্সত সুধি দিব। যদি ভিডিঅ'টো ভাল হৈছে লাইক কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব, আৰু লগতে ঘণ্টা বেলটো প্ৰেছ কৰি দিব আহিবলগীয়া নতুন ভিডিঅ'সমূহ পাবলৈ। আৰু ছাবস্ক্ৰাইবটো কৰি ল'ব, মই কাৰণ এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' সদায় আনি থাকোঁ। বাই বাই।